নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আজি আপোনালোকক পুনৰবাৰ আদৰণি জনালোঁ। গম পাইছে চাগে, এফালে যাবলৈ বুলি এয়া ওলালোঁ। এয়া বেটা লেখেত অকণমান ওলাই যাওঁ বোলো, তাকে ব'লকচোন বাৰু। বাটতে এয়া বন্ধু বান্ধৱীসকল দেখিছে নহয়, বতৰো ভাল কৰি দিছে আৰু ৰাস্তাৰ পকীকৰণৰ কাম এয়া আৰম্ভ আকৌ হৈছে। এয়া পুৰা চলি আছে, সমান কৰি আছে শিলগুটিবিলাক। কৈ আছোঁ এতিয়া আমি ইয়াতে অকণমান এয়া আমি আহি আহি এতিয়া আমাৰ ঘৰৰ কাষত এই হাইৱে'ত উঠি বগাবাগ পাইছোঁহি আৰু। এই বগাবাগ এডোখৰ খুব ঐতিহাসিক বুলিয়ে ক'ব লাগিব, মানে আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী কৰ্মশ্ৰী হিতেশ শইকীয়াৰ জন্মস্থান আছিল এই বগাবাগেই। এয়াই বগাবাগ, আপোনালোকে চাওকচোন বাৰু। ইয়াতে তেখেতৰ দেউতাকে চাকৰি কৰিছিল চাগে বাগানত, তেখেতে ইয়াতে জন্ম। এতিয়া গৈ থাকোঁ আমি ব'লক। চাওকচোন পাহাৰৰ একেবাৰে পৰিৱেশটো কি ধুনীয়া লাগিছে। অকণমান কেমেৰা নকৰাকৈ হ'লে মই থাকিব নোৱাৰিলোঁ আৰু, ৰ'দ দি আছে যদিও এইফালে দেখাই দিছোঁ আপোনালোকক। গৈ আছোঁ এতিয়া পুৰা ৰ'দ। বহুত দিন ফুৰিবলৈ নাই হয়, একেবাৰে মজা লাগিছে আজি। বহুত দিনৰ মূৰত আহিলে কিবা এটা ভাল লাগে। আপোনালোকৰো তেনেকুৱা হয় নেকি কমেণ্টত কৰি ক'ব। দেউতাটো হাঁহি আছে ন দাদা, আৰু তাৰ হাঁহি আছে। আমি পাই গ'লোহি এইডোখৰ সাপেখাতি চাৰিআলি। এইফালে আছে আমাৰ বেংক, এয়া অসম গ্ৰামীণ বিকাশ বেংক। ইয়াতো অকণমান সোমাব লাগিব। এতিয়া অকণমান গাড়ীত তেল সোমোৱাই লওঁ, অলপ অকণমান গৈ আছোঁ। দেৰিছে পুৰিছে গা দেই গৰম ইমান। ফুলখিনি অকণমান তুলি দেখালোঁ চাওকচোন। বহি বহি অকলে অকলে গৈ আছোঁ আৰু এইবোৰকে কৈ গৈ আছোঁ, কি কৰোঁ কি কাম কি নাই। চাহ অকণমান পাইছোঁ, ইয়াতে ৰখিব লাগিব চাগে অকণমান। অকণমান জিৰাইছোঁ ৰ'দ বহুত, নহ'লে ৰ'দ গৈ আছোঁ। ইয়াত জিৰাই লৈছোঁ কোৱা কিবা কথা পতা আকৌ কিবা কোৱা আকৌ বেটা কি লাগে কোৱা আকৌ, কি কি লাগিছিল লাগিব কৈছিলা? গাৰ্ড অথনি নক'লে, এতিয়া কৈছে সি গাৰ্ড। তুমিহে জানা কিহৰ গাৰ্ড? এই জোতা দুযোৰমান কিনিছিলোঁ, ফুটবল খেলা গাৰ্ড ভৰিত লগোৱা ন? তাৰপিছত দেউতাই কি ক'লে? ভাল আছে, এতিয়া ইয়াত পাম। হোটেলত কিবা এটা এতিয়া ঘৰলৈ বুলি ঘূৰি গৈ আছোঁ। অকণমান অকণ দেখালোঁ আৰু আজি পৰিৱেশটো। বন্ধু বান্ধৱীসকল, এতিয়া ফুৰি মেলি ঘৰলৈ বুলি গৈ আছোঁ আৰু কি ক'ম, এয়া বজাৰ কৰিলোঁ আৰু অলপ অলপ দেখালোঁ আপোনালোকক।
আজি ভিডিওটো ইমানতে সামৰি মাৰিছো যদি আপুনি মোৰ চেনেলটো নতুন হয় প্লিজ চেনেলটো সাবস্ক্রাইব এটা কৰিবলে নাপাহৰিব এবাৰ মেটা বাই বাই কৈ দিয়া বাই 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 বাই